নজরে এইটুক মানে নহব মামনাই মারি ভুটি উঠা আইলা কছু কিহে পালা ওই তোমার চ্যানেলটার নাম কি আছে ললিত মিউজিক ললিত মিউজিক ললিত মিউজিক হাই নমস্কার এই আজি বর্তমান মোর দাদা আছে নলবাৰীৰ পৰা আহিল মোক ফোন কৰিছে তাৰপিছত ধুনীয়াকৈ আহিলোঁ মই টাউনত কালিৰ পৰা ফোন কৰি আছে কিন্তু সময় পোৱা নাছিলোঁ আহিবা লাগি এতিয়া আহিলোঁ ধুনীয়াকৈ গান গাই আছে আপোনালোকে গম পায়ে আছা আৰু লগত আছি চেনেলটোৰ নাম কি আছিল ললিত মিউজিক ললিত মিউজিক খুব ধুনীয়া চেনেলটো আপোনালোকে চাব ধুনীয়া ধুনীয়া গান গায় আপোনালোকে গমে পাইছা ফেচবুক হোৱাটছএপত বা ইনষ্টাগ্ৰাম ইউটিউবত বহুতখিনি ভাইৰেল হৈ আছে আৰু বহুতখিনি কষ্ট কৰি জীৱন সংগ্ৰাম দাদাই ইমান কষ্ট কৰি আজি মংগলদৈ পালা আহি মোক বিচাৰি বা ইয়াত লাগি দাদাই গান গাবৰ কাৰণে আহিল আৰু ভাল লাগছি আহি পেলাই আৰু এতিয়া কি কম কি নকম লাগছি এতিয়া দাদাক লগ পাই ভালো লাগছি দাদা কেনেকুৱা লাগছি ভাল লাগছি নাই মোৰ ভাল লাগিছে আপোনালোকৰ ভাল লাগিছে মই আপোনাক বিচাৰি বিচাৰি আহিছিলোঁ কিন্তু আপোনাৰ কথাবিলাক ইমান ধুনীয়া লাগে মোৰ মই ৰাতি ৰাতি আপোনাৰ কথাবিলাক শুনি থাকোঁ মই তোক দিন জমেনি কথা ক'ব লাগে বোলে সেইকাৰণে কৈছোঁ ধুনীয়াকৈ আৰু সকলোৱে চাব খুব ধুনীয়া ইউটিউব চেনেল ছাবস্ক্রাইব কৰি ল'ব লতিফ মিউজিক লতিফ মিউজিক কষ্ট কৰি আছে এনেকৈ দাদাকো অলপ সঁহাৰি কৰিবি আৰু তাই কি কম কি নকম লাগছি বুলি মই কৈছোঁ আজি মংগলদৈ টাউনত গোটেই ঘূৰি আছোঁ এইফালে একবাৰ দেখাই দিয়া ৱা এয়া মংগলদৈ টাউন এতিয়া বৰ্তমান দাদা ক'ত যাবি নলবাৰীত নলবাৰীত যিসকলে চাই আছা সেইসকলে এটা এটা হ'লেও শ্বেয়াৰ হ'লেও কমেণ্ট হ'লেও কৰি দিবি আৰু কেনেকুৱা লাগছে মংগলদৈ টাউখন আৰু দাদাৰ চেনেলটো কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব দাদা কিবা কবি নে মোক ক'ব নে আপোনাক ক'ব কাৰণে মই আহিছোঁ বহুত দিন লগ কৰিম কৰিম বুলি কৰিব পৰা নাছিলোঁ মান নাই মাৰা আহিলা কৈছোঁ কিহে পালা ঐ এতিয়া কি সোধে এতিয়া দাদাই ধুনীয়াকৈ গান গায়ে আছে তাৰ মাজতে এতিয়া মোকো লগ কৰিছে এতিয়া দাদাক এতিয়া হাঁহি উঠা কথা ক'ব লাগে এতিয়া কি কম দছোঁ বাৰু আপোনাৰ কথাবিলাক শুনি মোক খুব ভাল লাগে মংগলদৈত লাগি আহিল দাদাই কষ্ট কৰি হ'লেও আহি পেলাই এতিয়া ধুনীয়াকৈ গান গাই আছে মোকো লগ পালা এতিয়া লগ পাই ভালো লাগছে এতিয়া মই এতিয়া কি কম কি নকম লাগছে এতিয়া দাদাই আপোনালোকে গমে পাই আছা ধুনীয়া গান গাই এতিয়া মই এতিয়া কইনাকেইটা নাৰিলোঁ কইনাকেইটা আনিলে বঢ়িয়াকৈ কাজিয়া লগাব পাৰিলে হয় কাজিয়া লাগিলে ভাল লাগিলে হয় এতিয়া কইনাকেইটাই যদি নাহিল এতিয়া মই কি কম দেছোঁ বাৰু দাদা আহিলা বুজিছোঁ বিয়া পাতা নাই আৰু যদি কোনোবাই চাই আছা ভিডিঅ'টো এই লতিফ দাৰ খুব ধুনীয়া চেনেল তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবি ভাবিছিলো এজন আনিলে বেলেগৰ পৰা আনিলে পইচা দিব লাগিব গতিকে তিনিজন বিয়া কৰি কিনে নিজৰে হৈ থাকিল পইচা কেইটা বাচি গল নাই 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 তিনিটা কইনা আনিব লাগিলে হৈছে জীৱনৰ মাজত হাহাতৰ হ'ব যায় মনোৰঞ্জন দি আছো আমাৰো কেতিয়াবা ভুল হয় ৰাইজক মনোৰঞ্জন দিওঁতে তথাপি ৰাইজে ইমান ধুনীয়াকৈ চাই আছে এইকাৰণে আমি কৰি আছো আমি কৰি আছো কাৰণে ৰাইজে বঢ়িয়াকৈ চাই আছে হয়নে নহয় ঠিক আছে আপোনাৰ থ্ৰুতে মোৰ চেনেলে ৰাইজে আকলি ল'লে ভাল আছিলে কাৰণ মোৰ বিৰাট আপুনি ল'ব টেনচন ল'ব নালাগে খুব ধুনীয়া চেনেল আৰু লতিফ দাই এনেকৈ জীৱন সংগ্ৰাম কষ্ট কৰি হ'লেও কৰি আছে সকলোৱে এনেকৈ কষ্ট কৰি যাওক ভাল ভাল কাম কৰি যাওক আৰু ধুনীয়াকৈ চাব ভিডিঅ'টো কিমান পাৰে শ্বেয়াৰ কৰিব আৰু গানবিলাকতো শুনিয়ে আছা লতিফ দাই মিউজিক চেনেলটো ধুনীয়া ধুনীয়া শ্বেয়াৰ কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আকৌ দাদাই ভালকৈ গান গাব চেষ্টা কৰিব হয় নহয় দাদা হয় হয় কাম কৰি গ'লেতো চেষ্টা কৰি যাবই লাগিব ভুল হ'লেও শুধৰণি হ'ব চেষ্টা কৰি গ'লেহে হয় ৰাইজে আমাক অকণমান জনাব লাগিব জনাব লাগিব এতিয়া কোনোবাটো ভুল হৈছে যদি ৰাইজে যদি নকয় গম নাপাবি নহয় হয় ৰাইজে গালি পালিও হওক ভাগা পালিও হওক তেতিয়াহে গম পাবি যদি ঠিকে হয় বুলি কয় এতিয়া ভুলখিনি আকৌ গমে নাপাবি নহয় হয় হয় এইটো কথা ভাল লাগিল লগ পাই এতিয়া বৰ্তমান নলবাৰী যাবি নে হয় নলবাৰী যাম মংগলদৈত থাকি কেনেকুৱা লাগিল মংগলদৈত থাকি মোৰ খুব ভাল লাগিছে মাজে সময়ে মই ইয়াত আহি থাকোঁ মানুহখিনি মোক খুব মৰম কৰে মানুহখিনি মংগলদৈ ভাল নে বেয়া হয় বিৰাট ভাল এবাৰ নেক্সট টাইম আহিলে আমাৰ ঘৰলৈকে লৈ যাম ঠিক আছে ইয়াৰ পিছত নলবাৰী যোৱাৰ পিছত আকৌ কেতিয়া মানে মংগলদৈ আহিব মই দুইমাহৰ পিছত বা একমাহৰ পিছত আহি যাম অ'কে হ'ব আমাৰ ভাগ্যত কি আছে সেইটোতো নাজানো আজি ভালে আছোঁ কালি হয়তো এতিয়া মানুহক যিমান পালেও সন্তুষ্ট নহয়
বেশি ভাল লাগিছে ঢাকে ঢাকে এটা গান এটা ধুনীয়াকৈ অসমবাসী ৰাইজক শুনাই দিয়া তাৰপিছত মই এইটো ভিডিঅ' যিমান পাৰোঁ শ্বেয়াৰ কৰি দিম আৰু অসমবাসী ৰাইজেও দিব যদি গানটো ভাল পায় কাৰ গান শুনাব এবাৰ বিপিন চাৰঙৰ গান এটা আজিকালি মোৰ গাড়ীটা ডি জে বক্স ইয়াতে লগোৱা নাই ডাইৰেক্ট এয়া দাদাই গান গাই যাই থাকিব হোম থিয়েটাৰ চোম থিয়েটাৰ নাই গাড়ীত আৰু চাওক দাদা আহিছে নলবাৰীৰ পৰা আৰু খালি ফোন কৰিল মোক কোনোবা এটা লগৰ পৰা নম্বৰ এটা লৈ ফালে আৰু লগালগ মই ৰাতি আহিছোঁ দাদা মই টাউনতে আহিছিলোঁ মই বোলো আছোঁ আহ লগ কৰিম বুলি সেইকাৰণে দাদা এটা খুব ধুনীয়া চেনেল আছে দাদাই ভালকৈ তাৰমানে লতিফ মিউজিক সকলোৱে চাব ধুনীয়া ধুনীয়া গান গাই ইমান হেৰি যদিও দাদা ইমান চব কথা মনত থাকে পটকে গম পায় চবৰেতো জীৱন সংগ্ৰাম একেই হয়নে নহয় কাৰ কেতিয়া কোনো নাজানে এয়া দাদাই চব নলবাৰীৰ পৰা আহিছে লগ কৰিবৰ কাৰণে ইমান ধুনীয়া গান গায় মানে এতিয়া মোক বোলে কথাবিলাক শুনি ভাল পায় আমাৰ ভিডিঅ'বিলাক চাই থাকে শুনি থাকে বোলে কেনেকুৱা পায় এইবিলাক চিৰিয়েলবিলাক চাই আপোনাৰ কথাবিলাক শুনি খুব ভাল লাগে টেনচন থাকিলে টেনচনবিলাক নাইকিয়া হৈছে মানুহৰতো জীৱনত টেনচন থাকে বেছি পালেও সুখ বেছি পালেও দুখ এতিয়া কি পালি সুখ মানুহ মানে কেৱল টেনচনে থাকে সেইকাৰণে দুখতো থাকোঁ আমি সুখতো থাকোঁ বঢ়িয়া